हेलो एवरीवन, आपनाल সকলোকে মোৰ চেংস কিচেন চেনেলটোলৈ স্বাগতম জনাইছো। আজি মই সুজিৰ হালৱা বনাবলৈ ওলাইছো। তাৰ কাৰণে মই এনেদৰে 3 কাপ পানী সসত গৰম কৰি লৈছো। প্ৰথমতে এটো সাফ কাপৰ জোখাৰে মই পানী লৈছো। মই এটো কাপৰ জোখাৰে মই সাফ কাপ হয় মই আধা কাপ চেনি লৈছো আৰু এই চেনিখিনি মই ইয়াতে পানী এনেদৰে দি দিম। চেনিখিনি পানীত মিহলিব ধৰিছে, খিনি উতলি আহিছে। মই অলপ লৰাই দিছোঁ এতিয়া এনেদৰে। আপোনালোকে যদি মিঠা বেছি খায় চেনিটো বেছি দিব পাৰে। মই এইটো জোখতে চেনিটো দিছোঁ। যিহেতু মই 3 কাপ পানী লৈছোঁ, গতিকে মই সেই কাপটো জোখাৰে মই আধা কাপ মই চেনি ইয়াত ব্যৱহাৰ কৰিছোঁ। আৰু এতিয়া ইয়াৰ ৰংটো উঠিবৰ কাৰণে মই অকণমান এইটো ফুড কালাৰটো মই ব্যৱহাৰ কৰিম। এখন সৰু চামুচ হয়, ইয়াতে মই প্ৰায় 2 ড্ৰপ মই ফুড কালাৰ দিছোঁ ইয়াত। আৰু এই ফুড কালাৰটো মই ইয়াতে পানীত মিহলাই দিম। বেছি দিব নালাগে, মাত্ৰ 1 টোপ বা 2 টোপ দিলে হ'ল। মই 2 টোপ দিছোঁ আৰু এতিয়া ধুনীয়া হালধীয়া ৰং এটা উঠে। ফুড কালাৰটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, নকৰিব পাৰে। যদি নকৰে তেতিয়াও কথা নাই। আৰু পানীখিনি উতলি আহিছে, এইখিনি মই 2 মিনিটমান পানীখিনি উতলিবলৈ দিম। এতিয়া ইয়াতে মই এটা ইলাচি এনেদৰে বাকলিটো গুচাই পেলাই ইয়াতে মই দি দিছোঁ। ইলাচিটো মই গোন্ধ আহিবৰ কাৰণে দিছোঁ, যাতে অলপ ফ্লেভাৰটো ধুনীয়া আহে গোন্ধটো। আৰু এইখিনি উতলিবলৈ দিম এতিয়া অলপ 2 মিনিটমানৰ কাৰণে। পানীখিনি উতলে মানে মই এখন পেন গৰম কৰি লৈছোঁ গেছত, আৰু মই ইয়াৰ হিটটো হাই কৰি লৈছোঁ, অলপ গৰম হ'ব দিছোঁ। তাৰপিছত মই মিডিয়াম কৰি দিম ফ্লেমটো। কেৰাহীখন গৰম হৈ গৈছে, পেনখন। এতিয়া মই ইয়াতে প্ৰায় 1 চামুচমান মই সৰু চামুচ তাৰ জোখাৰে মই অকণমান ৰিফাইন ইয়াত দিম, ঢালি দিম। বছ ইমানখিনিয়ে হ'ব, প্ৰায় 1 চামুচমান হৈছে সৰু চামুচেৰে। আৰু এইফালে চুগাৰ চিৰাপটো গৰম হৈ আছে, এইখিনিতে মই গেছটো অফ কৰি দিম। এইখিনি হৈ গৈছে, এইখিনি পিছত ব্যৱহাৰ হ'ব। তেলটো গৰম হৈ গৈছে। এতিয়া মই ইয়াতে 10টামান মই বাতিত কাজু লৈ লৈছিলোঁ আৰু কাজুকেইটা মই ফালি লৈছোঁ এনেদৰে। এতিয়া এইখিনি মই ইয়াতে ভাজি ল'ম। মই পেনখন মই ল' কৰি দিছোঁ হিটটো, নহ'লে কাজুকেইটা জ্বলি যাব। মই কাজুকেইটা এনেদৰে ভাজি ল'ম, অকণমান ভাজি ল'ম। এইকেইটা হৈয়ে গৈছে, মই এতিয়া নমাই দিম এইকেইটা। মই কাজুকেইটা কাঢ়ি ল'লোঁ আৰু এতিয়া মই এই কাপটো দি, মানে যোনটো কাপেৰে মই 3 কাপ পানী লৈছিলোঁ, সেই কাপটো দি মই 1 কাপ চুজি লৈছোঁ। আৰু এইখিনি এতিয়া মই ইয়াতে ভাজিম 2 মিনিটমান সময়। মই ইয়াত বেলেগকৈ তেল এড কৰা নাই। মই কাজু ভজা যোনখিনি ৰিফাইন আছিলে তাতে মই এইখিনি গৰম কৰিছোঁ। মই গেছৰ ফ্লেমটো ল' কৰি লৈছোঁ আৰু এইখিনি মই এতিয়া এনেদৰে 2 মিনিটমান সময় ভাজিম। অকণমান জাষ্ট কালাৰটো গ'ল্ডেন আহিব লাগে। এতিয়া মই ইয়াতে 1 চামুচ মই গৰুৰ ঘিউ ইয়াত ঢালিম। যোনখন মই চামুচ ব্যৱহাৰ কৰি আছিলোঁ সৰু চামুচ, মই সেইখনে ব্যৱহাৰ কৰিছোঁ। সেই চামুচখনৰ জোখাৰে মই 1 চামুচ ইয়াত গৰু ঘিউ ঢালিছোঁ।
এইখিনি মোৰ ভাজা প্ৰায় হৈ গৈছে। এতিয়া মই সুগাৰ সিৰাপখিনি ইয়াতে ঢালি দিম লাহে লাহে। একেবাৰে ঢালিলে হেৰি চুজিখিনি লাগি ধৰিব পাৰে। অলপ অলপকৈ মই ঢালি ঢালি ইয়াত দি দিম। আৰু সুগাৰ সিৰাপখিনি দিয়াৰ পিছতে মই এতিয়া এইখিনি এনেদৰে লৰাই দিম লাহে লাহে। গেছৰ ফ্লেমটো ল' কৰি লৈছোঁ মই, নহ'লে চুজিখিনি জ্বলি লগে লগে টান হৈ যাব। এতিয়া মই এনেদৰে লৰাই থাকিম। আৰু এতিয়া মই ইয়াতে আৰু দুচামুচ মই ঘিউ ইয়াত ঢালিম। এয়া এচামুচ আৰু এয়া দুচামুচ। আচলতে হালৱাত চুজিটো অলপ বেছিকৈ দৰকাৰ হয়। এনেই আমি নৰ্মেলি চুজি বনালে ইমান বেছি ঘিউ দিয়া দৰকাৰ নাই, কিন্তু হালৱা বুলি ক'লে অকণমান বস্তুটো অইলি যেন হৈ থাকিব লাগে, সেইকাৰণে চুজিটো ইয়াত বেছিকৈ দিয়া যায়। এইখিনি হালৱাখিনি প্ৰায় হৈছেগৈ আৰু। দেখিছেনে চুজিৰ দানাখিনি একদম এটা এটা নিচিনা হৈছে। এতিয়া মই ইয়াতে ভাজি থোৱা কাজুকেইটা দি দিম। কাজুকেইটা অলপ বেছিকৈ ভজা গ'ল, মানে মই অকণমান আগতে উঠাব লাগিছিলে, বা যি নহওক কাজুকেইটা দি পেলাই মই এনেদৰে লৰাই দিছোঁ। এতিয়ালৈকে মই ইয়াত তিনি চামুচ ঘিউ দিছিলোঁ, এতিয়া মই ইয়াতে আৰু এক চামুচ দি দিওঁ, মানে টোটেল চাৰি চামুচ দিছোঁ। আৰু এতিয়া গেছৰ ফ্লেমটো মই অফ কৰি দিম। গেছৰ ফ্লেমটো অফ কৰাৰ পিছত মই আকৌ ইয়াত এচামুচ আৰু এয়া দুচামুচ মই আকৌ ঘিউ ঢালিছোঁ ইয়াত। টোটেল মই ছয় চামুচ ঘিউ দিছোঁ আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিম। এইখিনি ৰেডি হৈ গৈছে, দেখিছেনে কি ধুনীয়া হৈছে দেখাত। এই ৰেচিপিটোত আচলতে খুব কম বস্তু ব্যৱহাৰ হয় আৰু সময়টোও কমেই লাগে, সোনকালে হৈ যায়। যদি আজি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যোনসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব। তেতিয়াহ'লে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে আপোনালোকৰ মোবাইলত আগতীয়াকৈ পাই যাব। তেনেহ'লে আজিলৈ আহোঁ। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।